নমস্কার প্রিয় দর্শক সকল মই হিমালয় মোর ইউটিউব চ্যানেল হিমালয়াস হ্যাপিনেস লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি লৈ আহিছো আপোনালোকৰ বাবে আকৌ এটা নতুন ভিডিও আৰু আপোনালোকক কোৱা হোৱাই নাই মোৰ ৰুমত আছে হি মোৰ ভন্টি মুনু আৰু সেইবাবে আজি ভাবিছো অকণমান বিশেষ বেলেগ কৈ টাইক এটা টেষ্ট দিও আৰু এই যিটো মই কাম কৰিবলৈ গৈ আছো সেইটো আজি লৈকে মই কৰি পোৱা নাই কিন্তু ভাবিছোঁ প্ৰথমবাৰৰ বাবে কৰিম যিহেতু সেইকাৰণে আপোনালোককো দেখুৱাম গতিকে সেই কামটো কৰিবৰ বাবে মই যাব লাগিব মোৰ বান্ধৱী ৰুলীৰ ঘৰলৈ আৰু তাই এতিয়া ৰেডি হৈ আছে গতিকে তাইলৈ মই ৱেইট কৰি আছোঁ আৰু হলেই যাম আৰু তাৰপিছত আহি আপোনালোকক দেখুৱাম দুটা বেলেগ বেলেগ কি ক'ম ৰেচিপি বুলিয়ে কৈছোঁ আৰু ৰেচিপিয়ে হয় কিন্তু ফাৰ্ষ্ট টাইমৰ বাবে ট্ৰাই কৰিছোঁ এয়া তাই মানে ড্ৰেছেছ এয়া তাৰমানে তাই এতিয়া নাই নোলায় আৰু এইফালে তাই ৰেডি হ'বলৈ লৈছে অঁ সেইদিনাখন আৰু এটা বস্তু আনিলোঁ মই আগতে মই মানে বৰ সৰু আইনা এখন আছিলে এতিয়া এইখন আনি ল'লোঁ এইখন মানে আপোনালোকক দেখাই দিছোঁ আৰু এইখন নহ'লে মানে থাকিব নোৱাৰিতো ষ্টাইল কৰি আপোনালোকৰ আগত ওলাবলৈকেতো লাগিব সেইকাৰণে এইখন আনিলোঁ চক এইখন ডাঙৰ আইনাখন এজনী মুনু ওলাই আছে এতিয়া এতিয়া মানে তাই ওলাই কৰি হ'লেহে দেখুৱাবলৈ দিছে আগত আগতে মানে ওলাবলৈ দিয়া নাই আৰু সেইদিনাখন বজাৰৰ পৰা সেই চিনটেক্সটো আনিলোগৈ আমাৰ মানে কোৱাটাৰত অলপ পানীৰ অসুবিধা হয় আৰু পানীৰ অসুবিধা হ'লে দুদিন তিনিদিন যদি নাহে তেতিয়া দিগদাৰ হৈ যায় সেইকাৰণে আমি 2 লিটাৰ চিনটেক্স আনি ল'লোঁ এতিয়া আৰু কোনো চিন্তা নাই ষ্টাইল কৰিবলৈ এখন গ্লাছ আনিলোঁ সেইটোও চিন্তা নাই এতিয়া মুনুৱে ষ্টাইল কৰি আছে সেইখন গ্লাছতে চাই চাই আৰু মই এনেকৈ জাধলি হৈ চুলি তুলি মেলি আছোঁ আৰু আৰু আপোনালোকক বহুদিন ভিডিঅ' এনেকৈ ভালকৈ দিব পৰা নাই কাৰণটো মই আজি কৈয়ে দিওঁ কাৰণটো মানে হৈছে এইটোৱে মোৰ ফোনটো বেয়া হ'ল এতিয়া মই মাৰ ফোনটোৰ দ্বাৰা কৰি আছোঁ তাৰপিছত আকৌ এডিট কৰিবৰ কাৰণে কাইন মাষ্টাৰটোও নাছিলে মই ভিডিঅ'বিলাক যিহেতু কাইন মাষ্টাৰতে এডিট কৰোঁ এতিয়া এতিয়া যেনে তেনে কৰি মাৰ মোবাইলটোলৈ আনি ল'লোঁ সেইকাৰণে মোৰ মোবাইলটো মানে গোটেই ভাগি ছিগি মই কেতিয়াবা দেখুৱাম বাৰু ভিডিঅ'ত আপোনালোকক মোৰ মোবাইলটোৰ কি অৱস্থা হ'ল মঙল গ্ৰহ ওলাই গ'ল মানে বহুত ক'লা ক'লা এনেকুৱা এনেকুৱা গোল গোল হৈ গৈছে গ্লাছখনত এই চাব নোৱাৰি আৰু মানে সেইটো ইমানেই বেয়া অৱস্থা কৰি দিলোঁ ফোনটো পেলাওঁতে পেলাওঁতে এতিয়া আমি ওলাইছোঁ ৰুলি ৰুমলৈ দেখুৱাই লওঁ ৰ'ব এতিয়া আমাৰ ওলাই কৰি হৈ গ'ল আমি ওলাইছোঁ ৰুলি ৰুমলৈ যাবলৈ আৰু এইজনী ভিডিঅ'ত ওলোৱা ভয়তে ভিডিঅ'ত নোলায় কিন্তু দেই তাই হ'ব দে দুৱাৰখন মাৰিব নালাগে পিটিককৈ আহিমগৈ আমি গৈ কি আনিবলৈ গৈছোঁ ৰুলি ৰুমৰ পৰা এতিয়া আমি আহি ৰুলি ৰুম পাই গ'লোঁহি আৰু ৰুলি শুই আছিলে পূৰা চক খাই উঠিছে তাই তাইও ডিউটিৰ পৰাই আহিছেতো সেইকাৰণে এতিয়া কোন অঁ হেৰি ৰ'বা ভিডিঅ' কৰি আছোঁ উঠাওনে তোমাক পগলা হৈ আছে বোলে তাই আজি এই টেবলেটটো নাই খোৱা হয়নে ভিডিঅ' কৰি আছোঁ আকৌ দেই এয়া ৰুলি শুই আছে ৰুলি এজনী শুই আছে দেই মই ৰুলিক দেখাব নোৱাৰোঁ বাৰু এতিয়া পাগলা হৈ আছে বোলে তাই এতিয়া অকণমান তাইৰ ৰুমত বহোঁ আৰু বহি পেলাই আপোনালোকক বস্তুটো দেখুৱাই ভিডিঅ'টো দেখুৱাই থাকিম চাই থাকোঁ এতিয়া আমি ৰুলিৰ ঘৰৰ পৰা বস্তুটো আনিলোগৈ আৰু ৰুলিও আহিলে মুনুও আহিলে এইফালে দুজনী বহি আছে সিহঁতক নেদেখাওঁ বাৰু আৰু আনিবলৈ গৈছিলোঁ আমি বস্তু হৈছে এইকেইটাই এই জাহাজি কল আনিবলৈ গৈছিলোঁ আৰু এইকেইটাৰ লগত সেইটো দেখোঁতে দেখাইলোঁ আৰু মই আপোনালোকক আগতেই দেখাইছিলোঁ যে এদিন দেখাইছিলোঁ আগৰ এটা ভিডিঅ'ত এইটো এটা চুপাৰ এটা কিনিছিলোঁ আৰু আমাৰ ইয়াত যিহেতু মিক্সি চিক্সি একো নাই সেইকাৰণে এইটোতে আজি বানানা শ্বেক বনাবলৈ ট্ৰাই এটা কৰোঁ বুলি বস্তুখিনি যোগাৰ কৰি লৈছোঁ কি লৈছোঁ আপোনালোকক দেখুৱাই দিওঁ লৈছোঁ দুটা গাখীৰ ইয়াতে আছে অকণমান কিচমিচ এইটো হৈছে মৌ অকণমান চেনি লাগিব আৰু আছে এইটো আৰু কলটো যিহেতু পকি আছে এইকেইটা বস্তুকেইটা দেখাই দিছোঁ কল যিহেতু পকি আছে গতিকে এইটোতে চাগে চেক বনাবলৈ ভালেই হ'ব সেইকাৰণে ফাৰ্ষ্ট টাইমৰ বাবে ট্ৰাই এটা কৰি চাওঁ মিক্সি নোহোৱা ঘৰত এনেকেই খাব লাগিব উপায়টো নাই সেইকাৰণে ব'লক আপোনালোকেও চাই থাকক ৰাইজসকল এতিয়া কল গুচাইছোঁ বেছি পকি আছে
হৈ গ'ল এতিয়া এটো লগাব লাগিব এটো ইয়াত লগাই এনেকে হৈ গ'ল দিয়া যিহেতু এইটো কোমল বস্তু ন এনেকে পুৰা বনি যায় এতিয়া ইয়াত আমি দি দিব লাগিব কি কি ওচৰ পৰা এবাৰ দেখুৱাই দিওঁচোন বাৰু কেমেৰা পাৰ্চন কেমেৰা পাৰ্চন মোনক মই অনুৰোধ জনাইছো যে কলখিনি কেনেকৈ আমাৰ বনি গৈছে চেপটো দেখুৱাই দিবলৈ আমাৰ ওচৰলৈ মাতিছো কোন আহক জুম কৰিছো না দেখি অঁ জুম কৰি দিছে দেই আমাৰ কেমেৰা পাৰ্চন ওচৰতে তাতে পাঁচটা দি দিছো বাৰু বিচাৰিছো তাৰপিছত এতিয়া দি দিম অকণমান চেনি কলটো মিঠা বাৰু চেনি এচামুচ দি দিছোঁ হ'ব ন হ'ব এতিয়া ইয়াতে দি দিছোঁ গাখীৰটো এটাই হৈ যাব নেকি এটাই হৈ যাব নেকি নিদিবা আকৌ এতিয়া দেখিলে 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 সুন্দৰ হৈছে আৰু ইয়াত দিব লাগিব মই এক চামুচ মৌ এইটো মানে হেল্ডি হ'বৰ কাৰণে এইটো দিছো আৰু তিনিওজনী যিহেতু ক্ষীণ ক্ষীণ ছোৱালী সেইকাৰণে আৰু বোলো এচামুচ এয়াও দি দিওঁ বস্তুটো হেল্ডি হওক নে কি কয় ৰাইজক অলপ মন চন ফূৰ্তি কৰি শিকিব লাগে হয়নে ইমান আৰু কৰ্ম ব্যস্ততাৰ মাজত আৰু হাঁহি ফূৰ্তি কেন থাকিলে কি হ'ব বাৰু হয়নে সেইকাৰণে আৰু এইবোৰ মানে কামৰ পৰা আজৰি হৈ আপোনালোকে এনেকৈ বস্তুটো বনাই খাব হেল্ডিও হ'ব আৰু টেষ্টিও হ'ব আৰু এই আৰু উলিয়াই মোৰ বৰ আইনাখন উলিয়াই পেলাই এটা চাবলৈ লৈছে এজনী মোৰ নেদেখুৱাবিও লুকাই যে এবাৰ চাওক আকৌ এবাৰ লাষ্ট বাৰৰ কাৰণে এইটো মোৰ ঘূৰাইছোঁ ৰেডি হৈ গ'ল এতিয়া আমি খাব লাগিব এডাল থোৱাডাল নাই এয়া মোৰ শ্বেক ৰেডি উলিয়াই দিলোঁ চুলি তুলি চাবলৈ ভাল হ'ল জানে দেই আচলতে আজিলৈকে চাগে চপাৰত কোনেও বনাই খোৱা নাই নাখাব পাৰি দেই মই সঁচাকে কৈছো ইউটিউবত চাৰ্চ কৰিছিলো আমি ন কিন্তু দৰ্শকসকল এয়া চাওক আমাৰ মিল্ক শ্বেক কেনেকুৱা ধৰণে প্ৰস্তুত হৈ গ'ল যদিও এইটো চুপাৰ হয় তথাপি কিন্তু ইয়াত বৰ ধুনীয়াকৈ হৈছে এতিয়া আমি খাই চাওঁ আৰু খাবৰ বাবে আৰু এডাল পাইপ আছে নি বাৰু অ' ইয়েছ ইয়েছ আমাৰ পাইপো আছে আকৌ দেই আমি ইমান ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ খাবৰ বাবে আপোনালোকে চালে ভাল লাগিব কোনো দি দে কোনো দি দে কি তোৰ ভাগত কাপটো ৰেডি কৰ আপোনালোকৰ ঘৰতো যদি মিক্সি নাই আৰু মিক্সাৰ গ্ৰাইণ্ডাৰ নাথাকিলে মানে কিছুমান বস্তু মানুহে খাবলৈ ভয় কৰে কিন্তু আমি ভয় কৰা বিধৰ নহয় আমি এইটোতে ৰেডি কৰি দিলোঁ আৰু এইটো ৰেডি কৰি এতিয়া খাবলৈ চাওক কি ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ আমি যিহেতু মানুহ আছোঁ তিনিজনী সেইকাৰণে এনেকৈ তিনিটা কাপ ৰেডি কৰি থৈছোঁ চব খাই চাব আপোনালোকে এতিয়া মই খাই চাওঁ ৰুলি খোৱা মুনু খোৱা আপোনালোকক ফটো এখন বাৰু দি আছোঁ দেই এতিয়া আমি এতিয়া মই প্ৰথমে ট্ৰাই কৰিবলৈ লৈছোঁ দেই মোৰ তহঁতি ট্ৰাই কৰিলে কৰ এইটো ষ্টাইলত আমি এডাল ষ্ট্ৰডাল লগাই লৈছোঁ ৰাইজসকল আমি খাই চালোঁ বহুত টেষ্টি হৈছে খাবলৈ আৰু অকণমানো কলটো মানে গোটা গোটা হৈ থকা নাই ইয়াত যেনেকৈ মিক্সিত বহুত মিহি হৈ যায় ঠিক একেধৰণে হৈ গৈছে পাইপডাল আৰু ষ্টাইলত লৈছোঁ বাকীখিনিটো এনেকৈয়ে খাই দিব লাগিব ন উপায়টো নাই খাই বহুত ভাল লাগিলে আপোনালোকে যদি এনেকৈ ট্ৰাই কৰি চোৱা নাই চাব পাৰে
আমি ট্রাই কৰিলোঁ প্ৰথমবাৰৰ বাবে বহুত ভাল লাগিলে গানে আপোনালোকৰ লগত শেয়ার কৰিলোঁ আৰু এটা বস্তু বনাম আজি যেতিয়া মাংখ খাম হে কাৰণে মাংখ লগত আৰু কি খাম আৰু মোৰ জি হকল কাস্টমাৰ আছিল দুগৰাকী কাস্টমাৰেও কৈছে বৰ ভাল পালো বুলি খাবলৈ গটিকে আপোনালোকে ট্রাই কৰি চাব পোলাও বনোৱাৰ আগতে ভাবিছো অকণমান মুখখনত অকণমান সোৱাদ এটা লৈ লওঁ তাৰ কাৰণে এয়া ৰেডি কৰি আছে ৰুলিয়ে আমাৰ চিকেন পকোৰা বনাবৰ কাৰণে এক পিচ বনাই প্ৰথমে খাই লওঁ তাৰপিছত আমি একে সময়তে পোলাও বনাই থাকিম আৰু আপোনালোককো দেখুৱাই থাকিম ইয়াত আমি কি কৰিছোঁ মছলা আৰু আদা নহৰু সকলোবিলাক দি মাংসখিনি মেৰিনেট কৰি ৰাখিছিলোঁ প্ৰায় দুঘণ্টামানেই হ'ল আৰু এতিয়া ইয়াৰ ওপৰতে ময়দা দি মাংসখিনি এনেকৈ ৰেডি কৰি লৈছোঁ আৰু এতিয়া ৰিফাইনত দি এপিচ এপিচকৈ ভাজি ল'ম এইফালে কেৰাহী গৰম কৰি এতিয়া আগতে এইটো দেখাইছোঁ এইটো ৰেচিপি আৰু বেলেগকৈ দেখুৱাবলৈ প্ৰয়োজন নাই বাৰু ইয়াৰে একেবাৰে শেষত পিঁয়াজ অকণমান দি দিম এইফালে আৰু মই এইফালে পাতি লৈছোঁ কুকাৰ আৰু এইফালে ৰেডি কৰি ৰাখিছোঁ মোৰ তেজপাত ডালচেনি লং জলকীয়া পিঁয়াজ আৰু এইখিনি আছিলে মোৰ জহা চাউল এইটো কাপেৰে তিনি কাপ জহা চাউল ইয়াত ধুই ৰাখিছোঁ আৰু এইফালে ৰিফাইন তেতিয়াহ'লে চাই থাকক কি বনাওঁ এইফালে মোৰ কুকাৰ ৰেডি হৈ গৈছে আৰু এনেকৈ ৰিফাইনটো অলপ দি লৈছোঁ আৰু ইয়াতে দিম এতিয়া এইকেইখিলা তেজপাত আৰু লং ইলাচি ডালচেনি এইকেইটাও দি দিছোঁ ইয়াতে এইখিনি বেছি সময় ভাজিব দৰকাৰ নাই অকণমান ইয়াতে পিঁয়াজ দি দিছোঁ নিমখটো মই পাছত দিম কাৰণ নিমখটো মানে অকণমান চাউলটো ভাজি লওঁ তাৰপিছত দিম পিঁয়াজখিনি অকণমান মুগা বৰণৰ হ'বলৈকে সিজাই থাকিম আৰু ইয়াতে দিব লাগিব এতিয়া অকণমান চেনি এতিয়া ইয়াতে দি দিছোঁ অকণমান চেনি বেছি দিব নালাগে কিন্তু আজি আমি মানে দোকানত বিচাৰিও কাজু নেপালোঁ বস্তুকেইটা এনেকৈ সিজাই হৈ গৈছে এতিয়া মই ধুই ৰখা এই জহা চাউলখিনি ইয়াতে দি দিম জহা জহা গোন্ধাই আছে পুৰা ইউটিউবত মানে বহুতকেইটা ভিডিঅ' চাইছোঁ আৰু তাৰপিছতহে মই এইকণ বনাবলৈ আগবাঢ়িছোঁ আৰু দেই এয়া সাৱধানে ভালকৈ লৰাই দিছোঁ ইয়াত এতিয়া গাজৰ মটৰ এইবিলাক হ'ব লাগিছিলে তেতিয়া আৰু ভাল হ'লহেঁতেন আৰু এইফালে আমাৰ মাংস হৈ আছে মেৰিনেট কৰা ড্ৰাই ফ্ৰাইটো হৈ গ'ল এতিয়া খায়ো আপোনালোকক দেখুৱাম বাৰু এইখিনি অকণমান এনেকৈ ভাজি ল'ম আৰু চাউলটো এইখিনি হৈছে ড্ৰাই ফ্ৰাইখিনি হেতাখন আঁতৰাই দিওঁ বাৰু দেখিবলৈ ভাল লাগিব নহয় মানুহ হৈছোঁ তিনিজনী সেইকাৰণে দুপিচ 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 খাম আৰু এনেকৈ দেই পিছত খাবই লাগিব নহয় আকৌ পিছত খাবই লাগিব বাৰু এইফালে এইবোৰ থাকক এতিয়া এইটো কাপেৰে মই যিহেতু চাউল তিনি কাপ দিছোঁ সেইকাৰণে পানী মই দিম তিনি কাপ আধা
হৈ গৈছে মোৰ এতিয়া পানী দিব লাগে ৰছো পানী পানী মই ইয়া একাপ দুকাপ তিনি কাপ আৰু আধা দি দিছো পোলাও স্মেল কেনেকুৱা কাজুটুক বহুত মিস কৰা হৈছে আজি দেই কাজু নাপায় বহুত প্ৰবলেম হৈ গৈছে আজি আমাৰ এতিয়া নিমখটো এটা জোখমতে দিলে হ'ল আৰু মই এখন চামুচৰে এচামুচ নিমখ দি দিছো আৰু অকণমান দি দিওঁ অকণমান কম হ'লেই ভাল যদি বেছি হ'লে বেয়া হ'ব কাৰণ আকৌ সবজিটো থাকিবই সেইকাৰণে ইমানকৈ দি এতিয়া নিমখখিনি মিক্স খোৱাকৈ এবাৰ লৰাই কুকাৰৰ ঢাকনটো এতিয়া কুকাৰৰ ঢাকন লগাই দিম আৰু ইয়াক চিটি মৰালৈ ৰৈ থাকিম এইফালে খাবলৈ ৰেডি কৰিছো আৰু অকণমান চচো লৈ লৈছোঁ আৰু এতিয়া আমি খাই লওঁ এইফালে এতিয়া বনাবলৈ লৈছোঁ মাংস আৰু দিছোঁ তেজপাত লওঁ এইবিলাক দিলোঁ এতিয়া দি দিম পিঁয়াজ আৰু জলকীয়াও দি দিছোঁ আৰু জালুকৰ গুড়িটো এতিয়া দিলে বেয়া হ'ব নেকি নিদিওঁ ইয়াত এতিয়া দি দিম মচলা অলপ জিৰা পাউডাৰ অকণমান ধনিয়া পাউডাৰ অকণমান দিম গৰম মছলা এতিয়া এইখিনি আৰু অকণমান সিজিবলৈ ৰখাই দিওঁ পিঁয়াজটো বৰণটো অকণমান ৰঙা হওকে ৰঙা নকৰিব মাংস অকণমান তেলত আকৌ দি যাব এতিয়া জালুকৰ গুড়ি দি থকা হৈছে এতিয়া আন্দাজ মতে অলপ নিমখ দি দিম এতিয়া ইয়াক আকৌ অলপ ভালকৈ লৰাই অলপ সময়ৰ বাবে ঢাকি ৰাখিব লাগিব এনেকৈ আৰু এইবিলাক নৰ্মেল বনাম চিম্পল ৰেচিপি এইটোনো কি আৰু ৰেচিপি দিব নোৱাৰি পায় অলপ সময় ঢাকি ৰাখিছোঁ এইফালে আলু ৰেডি কৰি ৰখা হৈছে বন্ধু বান্ধৱীসকল এইফালে মই পোলাও বনাই পোলাও বনাই হৈ গ'ল এতিয়া মই চব্জি বনাই আছোঁ আৰু চব্জি বনাই থকাৰ মাজতে ভাবিছোঁ এইটো তামোলটো কাটি লওঁ যদিও আমি এইবিলাক পশ্চিমীয়া সংস্কৃতিৰে খাবলৈ লৈছোঁ তথাপি কিন্তু সামৰণিটো অসমীয়াৰে কৰিব লাগিব কাৰণ তামোলটো জানেই সবৰে কিমান প্ৰিয় আৰু তাৰ লগতে মই দেখুৱাই থওঁ ঘৰৰ পৰা অনা পাণ কেনেকৈ আমি ৰাখিছোঁ এয়া চাওক ওচৰৰ পৰা দেখুৱাই দিয়া এবাৰ এয়া দেখিছে ঘৰৰ পৰা অনা যেনেকুৱা পাণ তেনেকুৱাই হৈ আছে এইটো ৰাখিবৰ কাৰণে কি কৰিব লাগিব এনেকুৱা এটা প্লাষ্টিক টেমাত ভৰাই থ'ব লাগে তেতিয়া পাণখিনি ভাল হৈ থাকে এতিয়া মোৰ ঘৰৰ পৰা অহা প্ৰায় 5-6 দিনেই হ'ল কিন্তু পাণ ধুনীয়া হৈ আছে এনেকৈ আপোনালোকেও থৈ চাব যদি আপোনালোকে তামোল চামোল খায় তেতিয়াহ'লে এনেকৈ কিনি অনা পাণ বহুদিনৰ বাবে ৰাখি থ'ব পাৰিব আৰু তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক পোলাওটো কেনেকুৱা হয় আৰু শেষত দেখুৱাই ভিডিঅ'টো সামৰণি মাৰিম
ready হৈ গৈছে আৰু এতিয়া খাবলে সময় হৈ গ'ল হে কাৰণে ভাবিছ আপোনালোকক কথা দেখোন একবাৰ ভাবে এবাৰ দেখাই লওঁ কি কি বনালো এবাৰ কুছৰ পৰা দেখুৱাই দিও ইয়া হৈছে আমাৰ চিকেনৰ এই সবজিটো তাৰ পিছত এফালে পোলাও আৰু এফালে ওপৰতে অকণমান ষ্টাইলৰ ভাবে কাটি দিছো টিও আৰু এতিয়া এতিয়া হলে আমি খাই লওঁ এতিয়া ভোকো লাগিছে আৰু ৰাতি বহুত বেছি হৈ গৈছে আৰু বিশেষ দীঘলীয়া নকৰোঁ যদি ভিডিঅটো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব আৰু কিবা থাকিলে কমেণ্ট কৰি জনাব আৰু আহি থকা ভিডিঅ'বোৰতো এনেদৰে মৰম দিব গতিকে ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ এতিয়া ধন্যবাদ আৰু